নমস্কাৰ নিউজ টাইম অসমৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছো আমাৰ বিশেষ সাক্ষাৎকাৰ অনুষ্ঠান এইখিনি মুহূৰ্তত নিউজ টাইম অসমৰ দৰ্শকসকলক জনাওঁ যে আজি আমাৰ লগত এনেকুৱা এজন এগৰাকী ব্যক্তি উপস্থিত আছে যিগৰাকী ব্যক্তিক ইতিমধ্যে অসমৰ মানুহে এটা নতুন পৰিচয় চিনাকি লাভ কৰিছে আৰু সেইগৰাকী ব্যক্তি হৈছে ডঃ হেমন্ত কুমাৰ বৰুৱা হয় বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ নতুনকৈ নিযুক্তি লাভ কৰা উপাচৰ্য তেখেত গুৱাহাটী বিশ্ববিদ্যালয় পৰিসংখ্যা বিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰববী অধ্যাপক তথা গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন বিজ্ঞানগুৰু হেমন্ত কুমাৰ বৰুৱা ছাৰ আজি আমাৰ মাজত উপস্থিত আছে গুৱাহাটী বিশ্ববিদ্যালয়ত সৌ সিদিনাখন নতুনকৈ ডঃ মৃদুল হাজৰিকাক উপাচাৰ্য হিচাপে নিযুক্তি দিয়াৰ পিছত জানকী বল্লভ ফাটনায়কে দ্বিতীয়জন উপাচাৰ্য হিচাপে হেমন্ত কুমাৰ বৰুৱাক বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে নিযুক্তি দিছে আৰু কালি ইতিমধ্যেই সেই সন্দৰ্ভত বাতৰি সম্প্ৰচাৰ হৈছে আৰু সেইগৰাকী ডক্টৰ হেমন্ত কুমাৰ বৰুৱা ছাৰ এতিয়া আমাৰ লগত ষ্টুডিঅ'ত উপস্থিত আছে আমি বৰ্তমানৰ অসমৰ শিক্ষা ব্যৱস্থাৰ লগতে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ উপৰিও গুৱাহাটী বিশ্ববিদ্যালয়ৰ সন্দৰ্ভতো ছাৰৰ লগত কিছু কথা পাতিবৰ বাবেই ষ্টুডিঅ'লৈ তেখেতক নিমন্ত্ৰণ কৰি আনিছোঁ মই বৰুৱা ছাৰ স্বাগতম জনাইছোঁ প্ৰথমতে আপোনাক অভিনন্দন জনাইছোঁ আপুনি শিক্ষাৰ ক্ষেত্ৰত যিখিনি পৰিকল্পনা কৰিছে সেয়া মই অকণমান পিছত পাতিম বিশেষকৈ উপাচাৰ্য হিচাপে আপুনি নিযুক্তি পোৱাৰ পিছত প্ৰথমতে মই আপোনাক এই আপোনাৰ জীৱনটোৰ সন্দৰ্ভত অকণমান